বন্ধু বান্ধৱীসকল, মোৰ ভাইটি শান্তনু আমচি হাই, আৰু আমাৰ চৰাইবাহীত এইবাৰ ৰাস আগৰ দৰেই হ'ব আৰু আমি এতিয়া ৰাসৰ ৰিহাৰ্চেল চাবলৈ যাব ওলাইছোঁ। বলক আহকচোন আমি এইখিনিতে ৰাধাৰ এটি বিলাপ শুনো। দৰখন দেহোদয়া মেৰি বন্ধু মধাই বাবু বাবু বলে কত মাছ।
বন্ধু বান্ধৱীসকল, আজিলৈ ৰাসৰ ৰিহাৰ্চেল ইমানেই দেখালোঁ আৰু আপোনালোক এই ৰাস চাবলৈ আহিব আৰু অহা বছৰ আমাৰ ইয়াত কমিটিখনা হ'ব, সকলোৱে আহিব বুলি আশা কৰিলোঁ। বহুত ভাল লাগে, আহিব।